লোকবাদ্যৰ ক্ষেত্ৰখনত সমাজৰ বহুলোকে নিস্বাৰ্থভাৱে চৰ্চা তথা অনুশীলন কৰি অহাৰ লগতে সুৰক্ষাৰ দিশটোৰ লগত জড়িত হৈ সাংস্কৃতিক উত্তৰণ তথা বিকাশত অৰিহণা আগবঢ়াই আহিছে। এই ক্ষেত্ৰত তেনে বহু খ্যাত অখ্যাত সাধক আমাৰ সমাজত বিদ্যমান। তেনে এজন নীৰৱ সাধক তথা প্ৰচাৰ বিমুখী ব্যক্তি হ'ল চাবুৱাৰ অনুপম বুঢ়াগোহাঁই। চাবুৱাৰ নিকটৱৰ্তী চুঙিচুক গাঁৱৰ নিবাসী লক্ষ্মীনাথ বুঢ়াগোহাঁই আৰু শান্তি বুঢ়াগোহাঁইৰ জ্যেষ্ঠ পুত্ৰ অনুপম বুঢ়াগোহাঁয়ে অসমৰ লোকবাদ্যৰ অন্যতম বাঁহী, ঢোল, পেঁপা, গগদা, সুতুলি, নেগেৰা আদি বাদ্যযন্ত্ৰ সৰুকালৰে পৰা চৰ্চা কৰি আহিছে আৰু বজোৱাটো সিদ্ধহস্থ। কোনো ধৰণৰ আনুষ্ঠানিক প্ৰশিক্ষণ নোলোৱা, দেখি শুনি সকলো আয়ত্ত কৰা বুঢ়াগোহাঁয়ে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা ৰাজনীতি বিজ্ঞানত স্নাতকোত্তৰ আৰু BEd ডিগ্ৰী লৈ বৰ্তমান শিক্ষকতা বৃত্তিত জড়িত হৈ আছে। আমাৰ অসমীয়া সংস্কৃতি, অসমৰ যিটো অসমীয়া আমাৰ সংস্কৃতি আছে, এই সংস্কৃতিৰ যি আমাৰ পৰম্পৰা, এই পৰম্পৰাৰ এটা অতি মানে অংগাংগীভাৱে লাগি মানে জড়িত থকা এবিধ বাদ্য হৈছে বাঁহী বাদ্য, যাক আমি বেনু, বংশী বা আমি মুৰুলি বুলিও কওঁ। এই বাদ্যবিধৰ চৰ্চা আমি কম হৈছে বুলি আচলতে ক'ব নোৱাৰোঁ। প্ৰান্তে প্ৰান্তে বাঁহীৰ যি ইয়াৰ চৰ্চা হৈছে, কিন্তু যি ৰূপত বাঁহীৰ চৰ্চা হ'ব লাগে ঠিক তেনেদৰে কিন্তু মোৰ অনুভৱ যে সেই চৰ্চাটো হোৱা নাই। আৰু ই এটি কঠিন বাদ্য বুলিয়ে কৈছোঁ। আৰু আটাইতকৈ মোৰ ভাল লগা বিভিন্ন বাদ্য আছে, তাৰমানে তাৰ ভিতৰত অতি প্ৰিয় বাদ্যই হৈছে বাঁহী। মই বাঁহী বজাওঁ বুলিলে মোৰ বাবে প্ৰিয় বাদ্য এই কথা নহয় যে সকলোতকৈ মিঠা বা আমাক এটা ভাল ফিল দিব পৰা এটা মানে বাদ্যই হৈছে বাঁহী বাদ্য, যাক আমি দেৱবাদ্য বুলি আমি ক'ব পাৰোঁ। এইকাৰণে কৈছোঁ যে ইয়াৰ আমি যিহেতু বাঁহীৰ লগত যিহেতু অতি সৰুকালৰ পৰাই জড়িত হৈ আছোঁ, আৰু এই বাঁহী বাদ্য যিহেতু ভগৱান শ্ৰীকৃষ্ণৰ বাদ্য হয়, গতিকে আমি সেই অনুক্ৰমে আমি সেই অনুসৰি আমি বাঁহীক আমি দেৱবাদ্য বুলি কৈছোঁ। গতিকে এই বাদ্যবিধ হেৰাই নাযায়, ইয়াৰ চৰ্চা হ'ব। কিন্তু দুখৰ বিষয় এইটো যিটো ৰূপত মই কৈছোঁ যে যি ৰূপে এই বাঁহী বাদ্যৰ যিদৰে প্ৰচাৰ বা যেনেদৰে ইয়াৰ চৰ্চা হ'ব লাগে সেই চৰ্চাটো কিন্তু কম। কিন্তু তাৰ বিপৰীতে কিন্তু আমাৰ যি পশ্চিমীয়া সংগীতৰ লগত জড়িত যিবিলাক বাদ্য আছে, সেই বাদ্যবিলাকৰ ক্ষেত্ৰত আমাৰ নতুন প্ৰজন্মৰ কিন্তু তাৰ প্ৰতি যিটো স্পৃহা আগ্ৰহটো বেছি পৰিলক্ষিত হৈছে বাঁহীৰ তুলনাত। কিন্তু এটা ভাল খবৰ এইটো যে বৰ্তমান সময়ত কিন্তু বাঁহীয়ে এটা সুকীয়া স্থান দখল কৰি আহিছে আৰু ভৱিষ্যতেও থাকিব। গতিকে মই অনুৰোধ জনাইছোঁ যে এই দেৱবাদ্যবিধক আমাৰ নতুন প্ৰজন্মই শিকিবৰ কাৰণে চেষ্টা কৰিব লাগে। আৰু অতি মধুৰ সংগীত মানে মধুৰ বাদ্য, গতিকে মোৰ নতুন প্ৰজন্মৰ প্ৰতি সেইটো এটা বিশেষ আহ্বান। সৰুৰ পৰাই এটা বাঁহী বজোৱাৰ অভ্যাস এটা আছিল। তাহানিতে প্ৰথমতে কি হৈছিলে যে আমি আমাৰ আশে পাশে বিভিন্ন বিহু ফাংচনবিলাক হয়, ফাংচনবিলাকলৈ যাওঁ, তাত গায়কৰ লগত বাঁহী বাদক থাকে। আমি বিশেষকৈ সেই বাঁহীৰ যিটো সুৰ, সেই বাঁহী সুৰে আমাক বিশেষভাৱে আকৰ্ষিত কৰিছিলে আৰু নিজেও বাঁহী বজাব পাৰোঁ নেকি তাৰ এটা প্ৰয়াস আমি কৰিছিলোঁ। আৰু ঘৰতো ঠিক মা দেউতাক কৈছিলোঁ যে এটা বাঁহী লাগে। আৰু মা দেউতাই আমাৰ চাবুৱাৰ নগৰৰ পৰাই মুৰুলি বাঁহী যিটো থিয়কৈ বজায় সেই বাঁহীবিধ আনি দিছিলে। আৰু তাতেই প্ৰথমতে ফু দিবলৈ আৰম্ভ কৰিছিলোঁ। তাৰ পাছৰ পৰ্যায়ত আমাৰ যিহেতু আমাৰ গাঁও অঞ্চল, যিহেতু আমি গ্ৰাম্য অঞ্চলত আমি বসবাস কৰোঁ, গতিকে গ্ৰাম্য অঞ্চলত আমাৰ হুঁচৰি গোৱা এটা পৰম্পৰা আছে আমাৰ মটক সমাজৰ। আমি সন্ধিয়াৰ পৰা পুৱতি নিশালৈকে আমি হুঁচৰি মাৰোঁ আৰু সেই হুঁচৰিতে ঢোল, পেঁপা, বাঁহী, আৰু বিশেষকৈ মই বাঁহী বজাওঁ। তাৰ আগতে বাঁহী বজোৱাৰ আগতে কিন্তু মই ঢোল বজাইছিলোঁ, ঢোল বিশেষভাৱে বজাইছিলোঁ। ঢোল বজোৱাৰ পাছতে মই বাঁহীটোলৈ আহিলোঁ, কাৰণ যিহেতু আপোনালোকে জানেই যে বাঁহী বজোৱা বাদকৰ সংখ্যা খুব কম, গতিকে পৰৱৰ্তী পৰ্যায়ত বাঁহীটোৰ প্ৰতি মই বিশেষ আকৰ্ষিত হ'লোঁ আৰু বাঁহী বজোৱা কামটো আজিলৈকে চৰ্চা বুলি নহয়, এইটো মোৰ হবি হিচাপে, খুব এটা ভাল লগা বাদ্য হিচাপে মই জীৱনৰ অংগ হিচাপে ইয়াক
আঁকোৱালি লৈ আছো। উল্লেখ্য যে তেওঁ চিৰাজ, কাৰেঙৰ লিগিৰি, নবীন মাষ্টাৰ, নগেন ধাৰুৱা, ৰজা আহে, সুমধুৰ সুমংগল আদি বিভিন্ন পূৰ্ণাংগ নাটকৰ উপৰিও কেইবাখনো ভাওনাত নেপথ্য সংগীতত বাণ সংগত কৰি ৰাইজৰ প্ৰশংসা লাভ কৰিছে। ডিব্ৰুগড় বিশ্ববিদ্যালয়ত ছাত্ৰ অৱস্থাত দুবাৰকৈ শ্ৰেষ্ঠ বাঁহী বাদকৰ সন্মান লাভ কৰিছে এইজন অনুপম বুঢ়াগোহাঁইয়ে। ১৯৮৬ চনৰ পৰা আনুষ্ঠানিকভাৱে সাংস্কৃতিক ক্ষেত্ৰখনত জড়িত হৈ পৰৱৰ্তী পৰ্যায়ত কেইবাবাৰো বিহুৱাৰ সন্মান লাভ কৰাৰ লগতে ডিব্ৰুগড় জিলাৰ বিভিন্ন প্ৰান্তৰত অনুষ্ঠিত হোৱা বাঁহীবাদন, ঢোলবাদন, গগনা, সুতুলি, পেঁপা, বিহুনাম, বিয়ানাম, বিহুৱতী, হুঁচৰি, মৌ কুঁৱৰীকে ধৰি অন্যান্য প্ৰতিযোগিতাসমূহত বিচাৰকৰ দায়িত্ব পালন কৰি নিজৰ দক্ষতাৰ পৰিচয় দি আহিছে। তদুপৰি কেইবাগৰাকীও কণ্ঠশিল্পীৰ লগত বাঁহী সংগত কৰি অহা বুঢ়াগোহাঁই সমান্তৰালকৈ ক্ৰীড়াক্ষেত্ৰখনতো পৰিচয় আছে। ফুটবল আৰু ক্ৰিকেট খেলত দক্ষতা থকা বুঢ়াগোহাঁই স্বীকৃতিপ্ৰাপ্ত তৃতীয় শ্ৰেণীৰ ফুটবল ৰেফাৰীও। ডিকম উচ্চ মাধ্যমিক বিদ্যালয়ত বৰ্তমান কৰ্মৰত বুঢ়াগোহাঁই সদৌ অসম মাধ্যমিক ঠিকাভিত্তিক শিক্ষক সন্থাৰ প্ৰাক্তন কেন্দ্ৰীয় কাৰ্যকৰী সভাপতি হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। প্ৰচাৰ বিমুখ এইজন শিক্ষকে বাঁহীৰ সুৰেৰে মানুহৰ মন জয় কৰি এতিয়া নিজৰ দক্ষতাৰ পৰিচয় দিছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।